Hello friends, mur aku eta notun video le apunalukok swagatam janaisu. Bondhu bandhabi hokol, aji moi ei video tut alochona koribo laisu okhomor janopriyo keigorakiman kontahilpi tatha obhinetor real life jibon hongi homohor bikhoye. Apunaluko nibisarane teulukor girlfriend homohor nam homu janibole, gotike ahol video tu polom nokori arambho koru. Friends, প্রথমতে জনাবলৈ ইছো গুঞ্জন ভাৰদ্বাজৰ বিষয়ে গুঞ্জন ভাৰদ্বাজৰ গার্লফ্রেন্ডৰ নাম হৈছে কল্পনা কলিতা Friends, আচুর্য বৰপাত্ৰৰ গার্লফ্রেন্ডৰ নাম হৈছে মিনাক্ষী বৰঠাকুৰ Kishore girlfriend or name is Bhavana Sodhari. Friends, ever is dipankar mahanta bikhoy jana boloi. Dipankar mahanta girlfriend or name is Priya Setri. Tayajoni school teacher hoy. Friends, জনপ্রিয় কণ্ঠশিল্পী নীলাকাশৰ গার্লফ্রেন্ডৰ নাম হৈছে নানসি ফুকন তেখেতে জনি উকিল হয় বিবেক বৰা বিবেক বৰাৰ গার্লফ্রেন্ড জনিৰ নাম হৈছে হুনয়না কামাদ তেখেতে জনি মডেলৰ লগতে এজনি অভিনেত্ৰী হয় Friends, সিদ্ধান্ত কলিতা আৰু দীপাঙ্কৰৰ গার্লফ্রেন্ড কিজনিৰ কথা কিন্তু ইমান মই সিওৰ নহয় তথাপি আপোনালোকক দেখুৱাবলৈ লৈছো ফ্রেন্ডস সিদ্ধান্ত কলিতাৰ গার্লফ্রেন্ড জনিৰ নাম হৈছে নমিতা দত্ত আৰু দীপাঙ্কৰৰ গার্লফ্রেন্ড জনিৰ নাম হৈছে দেৱশ্রী গগৈ ফ্রেন্ডস এওলোকে ইতিও তেওঁলোকৰ ৰিলেচনশিপৰ কথা ৰাজহুৱাভাৱে জনোৱা নাই গতিকে ময়ো চিয়ৰ নহয় আপোনালোকক এনেই দেখুৱালো যদি আপোনালোকে জানে এওলোকৰ বিষয়ে তেনেহ'লে মোক এটা কমেণ্ট কৰি নিশ্চয় জনাব